আমাৰ কল্পিতা ক্রিয়েটিভ কর্নারলৈ স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক সকলোৱে ভালে, মোৰো ভাল। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এই চাদৰখন, ঠিক আছে। এই চাদৰখন এখন চাদৰ হয়। এই চাদৰখন মই কেনেকৈনো পেইণ্টিং কৰিলোঁ তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। আৰু ইয়াৰ যিটো অঁকা পাৰ্ট হয়, সেই অঁকাখিনি মই আগতে এটা ভিডিঅ'ত মই শ্বেয়াৰ কৰিছোঁ, আপোনালোকে সেইটো চাই ল'ব পাৰিব, ঠিক আছে। আৰু আপুনি যদি মোৰ ভিডিঅ' প্ৰথমবাৰলৈ চাই আছে, মোৰ চেনেলত প্ৰথমবাৰ ভুমুকি মাৰিছে, তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব চেনেলটো, তেতিয়াহে আৰু আগলৈ ভিডিঅ'বিলাক চাই থাকিবলৈ পাব। চাওক, প্ৰথমটো মই আপোনালোকক এতিয়া শ্বেডিং কৰি দেখুৱাম। তাৰ কাৰণে মই লৈছোঁ শ্বেপ গ্ৰীণ কালাৰ আৰু এটা হৈছে হোৱাইট। এই দুইটা কালাৰ মই কেনেকৈ মিক্স কৰোঁ আপোনালোকে চাই থাকক ভিডিঅ'টো। প্ৰথমতে মই এডাল ব্ৰাছ, ৰাউণ্ড ব্ৰাছ লৈছোঁ, 4 নম্বৰৰ ৰাউণ্ড ব্ৰাছডাল লৈ পেলাই মই প্ৰথমতে বগাখিনি কৰি লৈছোঁ। মোৰ কালাৰটো নতুন আছিলে, এইটো কাৰণে ইমান ডাঠ নহয় কালাৰটো। আপোনালোকৰ যদি কালাৰটো ডাঠ হয় তেতিয়াহ'লে আপোনালোকে অকণমান মিডিয়াম ইউজ কৰি ল'ব পাৰে, আৰু নহ'লে এটোপাল দুটোপালমান পানী ল'ব পাৰে। মই কিন্তু ইয়াত একেবাৰে পানী আৰু মিডিয়াম ব্যৱহাৰ কৰা নাছিলোঁ। এতিয়া মই লৈছোঁ শ্বেড গ্ৰীণ কালাৰ। শ্বেড গ্ৰীণ কালাৰটো চাওক, মই তল ছাইডৰ পৰা কৰি আহিছোঁ, ঠিক আছে। এই তল ছাইডে মই শ্বেড গ্ৰীণ কালাৰটো কৰি লৈছোঁ। তাৰপিছতে এতিয়া মই মিলাই যাম কালাৰখিনি। চাওক, প্ৰথমতে মই লাইট কালাৰটো লৈছোঁ আৰু তাৰপিছতে মই ডাৰ্ক কালাৰটো কৰিছোঁ। লাইটৰ পৰা ডাৰ্ক কৰিবলৈ সুবিধা হয়, কিন্তু এবাৰ যদি আমি কালাৰটো ডাৰ্ক কৰি দিওঁ প্ৰথমতে, তেতিয়াহ'লে কিন্তু পিছত আকৌ পাতল কৰিবলৈ অসুবিধা হয়। এতিয়া চাওক, মই লাহে লাহে মিলাই গৈছোঁ কালাৰখিনি। আৰু কালাৰখিনি মিলাওঁতে এইটো মন কৰিব লাগিব যে দুটা কালাৰৰ মাজত কোনো ডিফাৰেঞ্চ থাকিব নালাগিব। মানে কথাটো এইটোৱে ক'ব বিচাৰিছোঁ মই, যে ধৰিব পাৰিব নালাগিব যে কোনটো কালাৰ ক'ৰ পৰা আৰম্ভ হৈছে। এতিয়া চাওকচোন, কালাৰ দুইটা কালাৰ ধুনীয়াকৈ মিলি গৈছেনে। এতিয়া মই শংখৰটো ওপৰৰ ভাগটোক কালাৰ কৰি আছোঁ। এতিয়া চাওক, মই আৰু এবাৰ দেখুৱাই আছোঁ। প্ৰথমতে মই ইয়াত কৰি লৈছোঁ বগা ৰং, যিটো হৈছে লাইট কালাৰ, আৰু মই প্ৰতিটো শ্বেড ইয়াত হোৱাইটৰ লগত মিক্স কৰি পেলাই কৰিছোঁ। শংখটোৰ মাজ ভাগলৈকে মই বগা ৰংটো কৰি লৈছোঁ। এতিয়া মই যিটো ডাঠ কালাৰ সেইটো কৰিম। ইয়াত মই লৈছোঁ ৰঙা কালাৰ, আৰু ৰঙা কালাৰটো কৰি পেলাই মোৰ হৈ গৈছে। এতিয়া মোৰ নেক্সট কামটো হৈছে কালাৰটো মিক্স কৰা, ঠিক আছে। মই চাওকচোন, তলৰ পৰা ওপৰলৈ লৈ আহিছোঁ। যিখিনি কালাৰ মোৰ বেছি বাঢ়ি আছে বা মাজে মাজে ৰং জমা হৈ আছে, সেই ৰংখিনি মই ক্ৰমানে ওপৰলৈ টানি পেলাই লৈ আহিছোঁ। আপোনালোকেও এনেকেই কৰিব। এইটো একেবাৰে সহজ পদ্ধতি হয় আৰু বহুত ধুনীয়া শ্বেড আহে এনেকৈ যদি কৰে। এই কালাৰখিনি যেতিয়া কৰি থাকিব, এটা কথা কিন্তু মন কৰিব, যাতে আপোনালোকৰ বগা ৰংটো সোনকালে শুকাই নাযায়। যদি কালাৰটো শুকাই যায় বগা ৰংটো, তেতিয়াহ'লে কিন্তু এই যিটো শ্বেডিঙৰ এফেক্ট, সেই এফেক্টটো তাত নাপাব। এতিয়া চাওক, প্ৰত্যেকটো শংখ মই এটা কণ্ট্ৰাষ্ট কালাৰ লৈ পেলাই এটা আউটলাইন আঁকি দিছোঁ। গোটেইকেইটা মই যিমানকেইটা চাদৰখনত মই শংখ আঁকিছিলোঁ, গোটেইকেইটাতে মই এটা আউটলাইন দিছোঁ। আৰু মাজে মাজে এটা দুটা শংখত মই যিটো পাৰ্ল কালাৰ হয়, যিটো এটা চাইন এফেক্ট থাকে, সেই কালাৰটোৱে দিও কৰিছোঁ। আপোনালোকে এতিয়া ভিডিঅ'টো চাই থাকক আৰু এই পেইণ্টিঙৰ প্ৰচেছটো এনজয় কৰি থাকক। ভাবি লওক, এখন আপোনালোকে ৰঙৰ পৃথিৱীৰ মাজলৈ গৈ আছে। চাওকচোন, কিমান ধুনীয়া ৰংবিলাক, নহয় জানো? এটাৰ লগত এটা ৰং, ৰঙে যে আমাক কিমান ভাল লগাই মনবোৰ। চাওকচোন, ৰঙৰ পৃথিৱীৰ মাজেৰে আমি কি বিচাৰি পাওঁ। আপোনালোকেও যেতিয়া আপোনালোকৰ মনত কিবা টেনশ্যন থাকে, ডিপ্ৰেশ্যন থাকে, সেই সময়ত এনেকৈ এডাল ব্ৰাছ লৈ ল'ব আৰু অলপমান ৰং লৈ ল'বচোন। কিবাকিবি যি জানে তাকে আঁকিবলৈ চেষ্টা কৰিব। কিমান যে চাবচোন, এই ৰংবিলাকে আমাৰ মনবিলাক ভাল কৰি ৰাখে। এয়া চাওকচোন, মই কি ধৰণৰ শংখত কালাৰ কৰিলোঁ। প্ৰত্যেকটোতে বেলেগ বেলেগ কালাৰ কৰিছোঁ আৰু প্ৰত্যেকটোতে বেলেগ বেলেগ এটা এটা হাইলাইট কৰিবলৈ মই আউটলাইন কৰিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে, আৰু যদি ভাল পালে তেতিয়াহ'লে এটা লাইক কৰি দিব।
এইটো হৈছে মোৰ চাদৰখনৰ ফাইনেল লুক। আপোনালোকে জনাব কেনেকুৱা লাগিছে। আপোনালোকে মোক ইনষ্টাগ্ৰামতো ফলো কৰিব পাৰে, মোৰ ইনষ্টাগ্ৰাম হেণ্ডেল হৈছে কল্পিতা ক্রিয়েটিভ কৰ্ণাৰ। তেতিয়াহ'লে আজিলৈ মই ইমানতে সামৰিছোঁ। অহাবাৰ আৰু এটা নতুন ভিডিঅ' লৈ পেলাই আহিম। তেতিয়ালৈকে সকলোৱে ভালে থাকিব, কুশলে থাকিব। ঠিক আছে, বাই বাই আজিলৈ।